বন্ধুসকল, এই ফটো ফ্ৰেম ঘৰত ৰাখিলে আপোনাক পৃথিৱীৰ কোনো শক্তিয়ে ভাগ্য উদয় হোৱাত বাধা দি ৰাখিব নোৱাৰে। বাস্তুৰ অনুসাৰে এই ফটো ফ্ৰেম ঘৰত ৰাখিলে সুখ সমৃদ্ধিৰ প্ৰাপ্তি হয়, লগতে ধনবান হৈ উঠিব পাৰে আৰু সেই ঘৰত পজিটিভ শক্তিৰ মাত্ৰা অধিক পৰিমাণে বৃদ্ধি পায়। বন্ধুসকল, যিকোনো ব্যক্তিয়ে ঘৰৰ সুন্দৰতাক বঢ়াবৰ বাবে নিজৰ ঘৰৰ বেৰ বা ৱালত ফটো লগাই ৰাখে, কিন্তু এই কথা জানেনে, এই ফটোৱে যে মানুহক প্ৰভাৱিত কৰে। এই ফটো ৰাখিলে যে কেৱল ভাগ্যই উদয় হয় এনে নহয়, ইয়াৰ বাহিৰেও মিলে অনেক উপকাৰ। গতিকে জানো আহক, বাস্তুৰ অনুসাৰে ঘৰত আপুনি এনে কি ফটো ৰাখিব যাৰ দ্বাৰা ঘৰৰ শোভা বাঢ়িব আৰু লগতে ভাগ্যৰ উদয় ঘটিব। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে ময়ূৰ পাখি ফটো ফ্ৰেম। বন্ধুসকল, এই ময়ূৰ পাখি হৈছে সকলোতকৈ এবিধ পবিত্ৰ পাখি। শাস্ত্ৰত এই ময়ূৰ পাখিৰ অধিক মহত্ব ৰৈছে। কিন্তু আপুনি এই কথা জানেনে, এই ময়ূৰ পাখিয়ে যে আপোনাৰ ভাগ্যক ওলোটা কৰি দিব পাৰে। বন্ধুসকল, যদিহে দুটা ময়ূৰ পাখি জোৰা কৰি ফটো ফ্ৰেম বনাই ঘৰৰ পূব দিশ বা পতিপত্নীৰ ৰুমত বা পঢ়াৰ কোঠাত ৰাখে, তেন্তে বিদ্যালাভ ঘটে আৰু এই ফটো সদায় দৰ্শন কৰিলে ব্যক্তিৰ ভাগ্য প্ৰবল হয়। সেই ঘৰত পজিটিভ এনাৰ্জিৰ প্ৰভাৱ অধিক পৰিমাণত বৃদ্ধি পায়, ভূত প্ৰেত আত্মা দূৰত পলায়, সফলতা দুগুণ আগবাঢ়ে, দুৰ্ঘটনা আদিৰ পৰা হাত সাৰিব পাৰি। এই ফটো ফ্ৰেম ঘৰত ৰাখিলে শিশুৰ ওপৰতো নজৰ নালাগে। দুই নম্বৰতে ৰাখক সাতটা ঘোঁৰা দৌৰি থকা ফটো ফ্ৰেম। এই ফটো ফ্ৰেম ঘৰত ৰখাটো অতি মংগলজনক হয়। এই সাতটা ঘোঁৰা দৌৰি থকা ফটো ঘৰত ৰাখিলে উপাৰ্জন কৰা ব্যক্তিৰ ওপৰত পৰে ইয়াৰ পজিটিভ প্ৰভাৱ, ফলত সফলতাৰ দিশত অগ্ৰগতি মিলে। এই সাতটা ঘোঁৰা দৌৰি থকা ফটো আপুনি পূব দিশত লিভিং ৰুমত বা অফিচ ৰুমত বা ড্ৰয়িং ৰুমত ৰাখিব পাৰে, বহুতো ভাল শুভ পৰিণাম মিলে। ইয়াৰ বাহিৰেও এই ফটো যি ব্যক্তিয়ে দেখে তেওঁৰ মাজত এক পজিটিভ শক্তি লাভ হয়, যিয়ে সফলতাৰ ফালে আগুৱাই লৈ যাব পাৰে। বন্ধুসকল, য'ত অধিক পৰিমাণে পজিটিভ শক্তি থাকে তাতেই মা লক্ষ্মীৰ বাস হয়। গতিকে মা লক্ষ্মী যদি আপোনাৰ ঘৰত সদায় বাস কৰাটো বিচাৰে, তেন্তে এই দুখন ফটো ফ্ৰেম আপোনাৰ ঘৰত অৱশ্যেই ৰাখক। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব জয় মা মহালক্ষ্মী, লগতে মা লক্ষ্মীৰ হৈ এটা লাইক অৱশ্যেই কৰিব। ধন্যবাদ।